এইটো হ'ল আদিবাসী হেয়াৰ অইল অৰিজিনেল হা নেকি সেইটো অৰিজিনেল ন আহা ডুপ্লিকেট এইটো অৰিজিনেল হেয়াৰ অইল আহিছে মোৰ কাৰণে এইটো ডেলিভাৰী অফিচৰ পৰা লৈ আছোঁ আৰু যিগৰাকী ভাইটি আছে ভাইটিয়ে নিজেই কৈ আছে কয় এইটো নাম্বাৰ ওৱানটো আহিছে এক নাম্বাৰ ইয়াত বোলে ডুপ্লিকেটো আহে সেইটো দেখাই আছে কিন্তু আপোনালোকক দেখুৱাম যে ইয়াত ডুপ্লিকেটো আহে এতিয়া মোক যিজন দাদাই পঠাইছে সেইটো অৰিজিনেল হয় হেয়াৰ অইল চাওক এতিয়া ডুপ্লিকেট দেখাই আছে আচ্ছা <laughs> সেইটো এইটো তেওঁলোকে কৈ আছে ক' আমি গেৰাণ্টি লৈছোঁ যাক বুলি কৈ দিছে মানে জানে আদিবাসী হেয়াৰ অইল য'ত বনে ডাইৰেক্ট তাৰ পৰা মোলৈ আহিছে এইটো আৰু ঘৰত লৈ আহিলোঁ এয়া আদিবাসী হেয়াৰ অইল আপোনালোকক দেখুৱাম এতিয়া আনবক্সিং কৰি পেলাই যে অৰিজিনেল আদিবাসী হেয়াৰ অইল কেনেকুৱা আৰু এড্ৰেছটো আপোনালোকক দেখুৱাই আছোঁ চাওক আপোনালোকে এয়া চাওক মাইচুৰ কৰ্ণাটকা মাইচুৰ কৰ্ণাটকাৰ পৰা ডাইৰেক্ট আহিছে মানে এইটো ডাইৰেক্ট জাগাৰ পৰা আহিছে ইতিমধ্যে আপোনালোকে গমেই পায় যে মাইচৰ কৰ্ণাটকাতে প্ৰস্তুত হয় আদিবাসী হেয়াৰ অইল গতিকে এতিয়া অন কেমেৰাত আপোনালোকৰ সন্মুখত আনবক্সিং কৰিম যে এনেধৰণৰ অৰিজিনেল হেয়াৰ অইল ইণ্টাৰনেটত আপোনালোকে নাপায় ফ্লিপকাৰ্টত আপোনালোকে নাপায় গতিকে আনবক্সিং কৰি মই আজিযোৰ মানে দেখুৱাই আছোঁ যে গোটেই অসমৰ ৰাইজে এই দাদাজনৰ পৰা আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব দাদাজন মাইচ'ৰত থাকে কৰ্ণাটকত থাকে গতিকে তেওঁ যিহেতু ঠেলামৰাৰ মানুহ হয় ঠেলামৰাৰ ব্যক্তি হয় মানে শোণিতপুৰ জিলাৰ হয় মই নিজে আচৰিত যে আমাৰ জিলাৰ ঠেলামৰাৰ এজন ব্যক্তি তাত থাকে তেওঁলোকৰ লগত পৰিচয় আছে তেওঁলোকৰ পৰা অৰিজিনেল যিটো অইল এই অইলটো কালেক্ট কৰে অৰ্থাৎ আপোনাৰ মূৰত যদি চুলি সৰি আছে কম তাৰপিছত মানে নানান ধৰণৰ চিন্তাত আপুনি পৰিছে চুলি নথকাৰ ফলত তাৰপিছত আপুনি হেয়াৰ অইল বহুত ব্যৱহাৰ কৰিছে কিন্তু আদিবাসী ব্যৱহাৰ কৰা নাই চুলি আপোনাৰ অহা নাই বা মানে যিকোনো পদ্ধতি কৰি আছে আপোনাৰ চুলিৰ সমস্যাৰ সমাধান হোৱা নাই চুলি হৰা বন্ধ হয় লগতে আপোনাৰ চুলি ঘন হয় চুলি আহে বুলি আদিবাসী হেয়াৰ অইলে দাবী কৰে বিভিন্ন পৰ্যায়ত আপোনালোকে এডভাৰ্টাইজসমূহ বিজ্ঞাপনসমূহ চাইছে সেই বিজ্ঞাপনসমূহৰ আধাৰতে ময়ো বিজ্ঞাপন আগবঢ়াই আছোঁ যে যদি আপোনাৰ লাগে তেতিয়াহ'লে এই দাদাগৰাকীৰ পৰা আপোনালোকে অৰ্ডাৰ কৰিব পাৰে ডিছপ্লেত মই নাম্বাৰ দি দিছোঁ আৰু অৰ্ডাৰ কৰাৰ পিছত আপোনালোকে ডেলিভাৰী বয়ৰ পৰা এনেধৰণে আনবক্সিং যেতিয়া আপুনি কৰিব আনব্সিং কৰি আনবক্সিং কৰি এইটো দি নিদিব তেওঁলোকক লগতে ৰাখি থৈ দিব এইটো হ'ল আদিবাসী হেয়াৰ অইল অৰিজিনেল সুদেশ আদিবাসী হাৰ্বাল হেয়াৰ অইল ইয়াৰ এড্ৰেছটো ইয়াতে আছে চাওক আপোনালোকে চাইছে আপোনালোকে মাইচৰ ডিষ্ট্ৰিক্ট কৰ্ণাটকা বুলি ইয়াত লিখা আছে এয়াই আদিবাসী হেয়াৰ অইল অৰিজিনেলটো যিটো কৰ্ণাটকৰ মাইচোৰৰ পৰা আহিছে আৰু তেওঁলোকৰ প্ৰস্তুতৰ যিটো নিয়মাৱলী আপোনালোকে বিভিন্ন বিজ্ঞাপনৰ জৰিয়তে গম পাইছিলে ডাঙৰ ডাঙৰ চেলিব্ৰেটীসকলেও তেওঁলোকৰ প্ৰস্তুতি গৈ পেলাই চাইছে যে কেনেধৰণে তেওঁলোকে বনায় গতিকে মোৰ ঘৰতো আহিছে আদিবাসী হেয়াৰ অইল বিভিন্ন ঝাৰি ফুটিৰ জৰিয়তে বিভিন্ন ধৰণৰ শিপা গুটি এনেধৰণে তেওঁলোকে ব্যৱহাৰ কৰি পেলাই মূৰত ব্যৱহাৰ কৰা এই তেলটো লৈ আহে যাতে মূৰৰ চুলি ডাঙৰ হয় এনেধৰণে চুলি যাতে দীঘল হয় লগতে চুলি সৰা যাতে বন্ধ হয় আৰু যদি চুলিৰ অন্যান্য যিবোৰ সমস্যা আছে যে চুলি ঘন নহয় পাতল চুলি ঘন হ'ব লাগে সোনকালে দীঘল হ'ব লাগে সেইবোৰ সমস্যাও সমাধান হয় বুলি তেওঁলোকে আদিবাসী হেয়াৰ অইলত বিভিন্ন পৰ্যায়ত বিজ্ঞাপন আমি দেখিবলৈ পাইছোঁ গতিকে খবৰ ইত্যাদি কিয় বাট থাকিব যিহেতু দাদাগৰাকী মোৰ ঘৰৰ ওচৰৰে হয় তেওঁ তাতে থাকে আপোনালোকে যদি আপোনালোকৰ অৰিজিনেল আদিবাসী হেয়াৰ অইল এনেধৰণৰ পিয়'ৰ অৰিজিনেল আদিবাসী হেয়াৰ অইল লাগে তেতিয়াহ'লে ডিছপ্লেত দিয়া নাম্বাৰৰ সৈতে কণ্টেক্ট কৰক দৰ্শকসকল কাৰণ যাতে আপোনালোকে বিভিন্ন ধৰণৰ অনলাইন প্লেটফৰ্মৰ পৰা দুশ নিৰান্নব্বৈ নিৰান্নব্বৈ এশ নিৰান্নব্বৈ এনেকুৱা দামত ক্ৰয় কৰি যাতে ফ্ৰডৰ মানে সন্মুখীন হ'ব লগা নহয় আপোনালোকে অৰিজিনেল আদিবাসী হেয়াৰ অইল পাওক কোনো ফ্ৰড নহয় আৰু যদি আপোনালোকে দুশ নিৰান্নব্বৈ নাপায় আৰু ইয়াৰ প্ৰাইচটো হৈছে আপোনালোকক দেখুৱাই আছোঁ ইয়াত প্ৰাইচ আছেই যদি টু হাণ্ড্ৰেড এম এল লয় আঠশ টকা লাগিব ফাইভ হাণ্ড্ৰেড এম এল ল'লে পোন্ধৰশ টকা লাগিব আৰু এক লিটাৰ ল'লে তিনি হাজাৰ টকা লাগিব কিন্তু আপোনালোকে যদি ফাইভ হাণ্ড্ৰেড এম এল লয় ইয়াত পোন্ধৰশ লিখা আছে আপোনালোকে চৈধ্যশ দিলেই হ'ব তাৰ কাৰণ দাদাগৰাকীয়ে ডাইৰেক্ট কোম্পানীত য'ত বনায় আৰু আদিবাসী হেয়াৰ অইল য'ত তেওঁলোকে প্ৰস্তুত কৰে তাৰ পৰা ডেৰেক আনিব অৰ্থাৎ আৰু কম দামত ল'ব আৰু আপোনালোকক চৈধ্যশ টকাত দিব পাৰিব এই প্ৰিণ্টেড দামতকৈও এশ টকা কমত আপোনালোকে আদিবাসী হেয়াৰ অইল পাব একদম কৰ্ণাটকৰ নমস্কাৰ মোৰ নাম প্ৰকাশ নিৰলা হয় মোৰ ঘৰটো হ'ল তেজপুৰ ঠেলামাৰা অসম ঠেলামাৰা বাসিন্দা মই মই ইয়াৰ পৰা আজিৰ ৰহমান দাক ইয়াৰ পৰা মই হেৰি আদিবাসী হেয়াৰ অইল পঠাইছোঁ তেওঁৰ ভিডিঅ'ত আপোনালোকে চাব পাৰিব আৰু মই বৰ্তমান মৈশোৰ কৰ্ণাটকত আছোঁ আৰু ইয়াৰ পৰা অৰিজিনেল আদিবাসী হেয়াৰ অইল পঠোৱাৰ ব্যৱস্থা কৰিছোঁ আপোনালোকক যি ভাই ভণ্টীক লাগে আজিৰ যিটো খবৰ ইত্যাদি পেজত যিটো নম্বৰটো দিয়া আছে সেই নম্বৰত আপোনালোকে কণ্টেক্টটো কৰিব পাৰিব ইয়াৰ পৰা মই নিজে কোৰিয়াৰত দি পঠাওঁ কৰ্ণাটকৰ মাই ষ্ট'ৰত য'ত প্ৰস্তুত কৰে তাৰ আদিবাসী হেয়াৰ অইল আপোনালোকে পাই আছে আৰু যদি দুই বটল লয় তেতিয়াহ'লে আপোনালোকে পঁচিছশ টকাত পাব যদি ফাইভ হাণ্ড্ৰেড এম এলৰ দুই বটল লৈ পঁচিছশ টকাত আপোনালোকে লাভ কৰিব গতিকে দেৰি নকৰিব আপোনালোকে যদি আদিবাসী হেয়াৰ অইলৰ প্ৰয়োজন হৈছে তেতিয়াহ'লে ডিছপ্লেটো মই নাম্বাৰ দি দিছোঁ দাদাগৰাকীৰ অসমৰ যিকোনো প্ৰান্তত আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব কেৱল যে শোণিতপুৰ জিলাৰ বাবে এই অৰ্ডাৰ নহয় আপোনালোকে গোটেই অসমৰ ৰাইজে অৰিজিনেল আদিবাসী হেয়াৰ অইল এই দাদাগৰাকীৰ পৰা অৰ্ডাৰ কৰি আপুনি ঘৰত বহি পেলাই লাভ কৰিব পাৰিব মাত্ৰ চৈধ্যশ টকাত আপুনি হাফ লিটাৰ পাই আছে ফাইভ হাণ্ড্ৰেড